तेरे नाम की जोत ने सारा लिया था मस मेरा। Welcome or welcome back to my YouTube channel. কি খবৰ সকলোৰে? আশা কৰিছো কি আপোনালোকৰ সকলোৰে ভালে। আজি বহুত দিনৰ পাছত এটা ভিডিঅ' ষ্টাৰ্ট কৰি দিছো। আসলতে আজি মই এঠাইলে যাও, বহুত বেছি এক্সাইটেড, খুব ধুনীয়া এটা জাগা। আৰু এতিয়া আবেলি হ'ল, আমি এতিয়া ওলাইছো কাৰণ আমাৰ সন্ধিয়া সময়ৰে মানে দৃশ্যটো চাব লাগে। সো আমি ওলাইছো আৰু বহুত দিনৰ পৰা মই ভিডিঅ' দিয়া নাই, বহুতে মোক মেছেজ কৰে কিয় দিয়া নাই। আৰু এতিয়া ৰাজশ্ৰী বাও মোক কমেণ্ট কৰিছিল, মই কমেণ্টতে কৈছিলোঁ একো কণ্টেণ্টো নাই, প্লাছ মোৰ এলাহো লাগে, মই খুব এটা বহুত বেছি এলেহুৱা প্ৰাণী। আচলতে এইকেইদিন কলেজো বন্ধ হৈ আছে, তথাপিও মই ভিডিঅ' চিডিঅ' একো ষ্টাৰ্ট কৰিব পৰা নাই। কিন্তু আজি ভিডিঅ'টো বহুত বেছি ধুনীয়া হ'ব, গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব, একেবাৰে মিছ নকৰিব আৰু শেষত কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। এক্সাইটেড নে জাগাটো চাবলৈ? মই কিন্তু একদম মানে সোমাই আহোঁতে মোৰ বৰ বেছি বহুত বেছি ভাল লাগিছে। কৈছোঁ মই দেখাই আছোঁ আপোনালোকক, আহিছোঁ দেখাই আছোঁ ৰ'ব ভালকৈ, অলপ পাছত ভালকৈ দেখাই আছোঁ আপোনালোকক। তো जय हो शंकरा आदि देव शंकरा, तेरे जाप के बिना चले ये सांस किस तरह, मेरा कर्म तू ही जाने। আপোনালোকক দেখুৱাৰ সময় আহি গ'ল যে মই আহিলো ক'লে একেবাৰে এই চাওকচোন কেনেকুৱা লাগিছে, দেখিছে নে নাই? সন্ধিয়া সময়ত আমি অহাৰ উদ্দেশ্য এনে এইটোৱেই যে সন্ধিয়া সময়ত বেছি ভাল লাগে বুলি কয়। চ' আহিলোঁ, সঁচাকৈ বহুত বেছি ভাল লাগিছে। মোৰ লগে লগে গৈ থাকক আৰু আপোনালোকে জাষ্ট উপভোগ কৰি থাকক, চাই থাকিব দেই। কেনেকুৱা লাগিছে অনুভৱ? তামাম ওচৰৰ পৰা কেনেকুৱা? বহুত। এতিয়া আমি ভিতৰলৈ সোমাই গ'লোঁ আৰু ভিতৰত কেমেৰা এলাও নাই, তথাপিও অকণমান অকণমান দেখুৱাব চেষ্টা কৰিছোঁ কেমেৰাটো উলিয়াই, গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব দেই। जन्म से भी पहले तेरा वास था, ये जग रहे या ना रहे रहेगी तेरी आस था। क्या समय क्या प्रलय दोनों में तेरी महानता महानता महानता। तू बसा है उस तरह मुझे भरम था जो है मेरा था कभी नहीं मेरा।
अर्थ क्या निरर्थ क्या जो भी है सभी तेरा। আমি বহুত ৰাতি হৈ গ'ল, প্ৰায় আপোনাৰ 7-8টা বাজিবগে আৰু। সো ঘৰ পাওঁতে দেৰি হ'ব, সেইকাৰণে গৈ থাকোঁ। বহুত বেছি ভাল লাগিল আপোনালোকে সকলো আহিব, তাৰে মই সকলোকে কৈছোঁ। খুব বেছি ধুনীয়া নগাঁৱত আছে, যোনে যোনে নগাঁওবাসী সকলোৱে চাগে গম পায়েই। সো এতিয়া ওলাই গৈ আছোঁ, খুব বেয়া লাগিছে। সকলোৱে আঁতৰৰ পৰা এটা প্ৰণাম কৰি দিব আৰু তেনেহ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু মই আজি উঠা ফটোবোৰ সব লাষ্টত লগাই দিম। কেনেকুৱা লাগিল জনাব কিন্তু দেই।